মৃত্যু যন্ত্রণাত ছটফটাইছে এটা অসুস্থ বনরিয়া হাতি। আগভরিত গুরুতর আঘাত লৈ এটা নলার মাজত আবদ্ধ বনরিয়া হাতিটো। শোণিতপুরৰ অসম অরুণাচল সীমান্তবর্তী ৰিংছানপুৰৰ এটা নলাত এনেদরে অসুস্থ হাতিটোৱে নলাত আবদ্ধ হৈ কক বকাই আছে। এই হৃদয় বিদারক দৃশ্য ব্যথিত করেছে অঞ্চলটোৰ ৰাইজক। বিগত তিনিদিন ধৰি পাহাৰৰ মাজৰ এই নলাটিত আবদ্ধ হৈ আছে হাতিটো। স্থানীয় লোকে বন বিভাগক খবৰ দিয়াৰ পাছত বন বিভাগৰ লোক উপস্থিত হৈ হাতিটোৰ চিকিৎসাৰ ব্যৱস্থা কৰিছে যদিও এতিয়াও সুস্থ হৈ উঠা নাই হাতিটো। হাতিটোৰ আগঠেং দুখন কাম নকৰাৰ ফলতে এনেদৰে অসুস্থ অৱস্থাত পৰি আছে। বনৰীয়া হাতিটো সুস্থ কৰি তুলিবলৈ বন বিভাগে অহৰহ চেষ্টা কৰিছে যদিও ঠেং দুখন কাম নকৰাৰ বাবেই উঠিব পৰা নাই হাতিটোৱে। ৰঙাপুৰৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।